বিতর্কিত আই এছ প্রতীক্ষাজিলা পুনৰ চৰ্চালৈ তিনি বছৰীয়া ডেপুটেশ্যনৰ ম্যাদ শেষ কৰি অসমলৈ প্ৰত্যাৱৰ্তনৰ বাবে সাজু হৈছে হাজিলা। এনআৰচিৰ সমন্বয়ক হিচাপে চৰম বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছিল এইগৰাকী হাজিলা। ২০১৯ চনত উচ্চতম ন্যায়ালয়ৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ অনুমোদনৰ ভিত্তিত গৃহ ৰাজ্য মধ্যপ্ৰদেশলৈ ডেপুটেশ্যনলৈ যায়। উল্লেখযোগ্য যে এনআৰচিৰ সন্দৰ্ভত চৰম বিত্তীয় খেলিমেলি তথা কেলেংকাৰীৰ অভিযোগ উত্থাপিত হৈছে হাজিলাৰ বিৰুদ্ধে। এটাৰ পিছত আনটাকৈ গোচৰৰ সন্মুখীন হৈছিল হাজিলা। পৰিণতিত প্ৰাণৰ শংকা ভোগা বুলি উচ্চতম ন্যায়ালয়ত বন্ধ খাপত আবেদন দি অসম এৰাৰ অনুমতি বিচাৰিছিল। অসমৰ বিকল্প তথা নিৰাপদ কৰ্মস্থান হিচাপে গৃহ ৰাজ্য মধ্যপ্ৰদেশক বাছনি কৰিছিল। তিনি বছৰৰ পিছত এতিয়া ডেপুটেশ্যনৰ ম্যাদ বৃদ্ধিৰ বাবে কেন্দ্ৰীয় চৰকাৰক আবেদন কৰিছিল যদিও হাজিলাৰ এই আবেদন অগ্ৰাহ্য কৰে কেন্দ্ৰই। পৰিণতিত মধ্যপ্ৰদেশ চৰকাৰে হাজিলাক আঁতৰাই দিয়ে তেওঁৰ পদবীৰ পৰা। এই অৱস্থাত হাজিলা পুনৰবাৰ অসমলৈ আহিবলৈ বাধ্য হৈছে। লগালগে ৰাজ্যৰ ৰাজনীতিত চৰ্চালৈ আহিছে বিতৰ্কিত প্ৰতীক হাজিলা। হাজিলাৰ বিৰুদ্ধে আৰম্ভণিৰ পৰা বিশেষ ভাৰ কৰি অহা এ পি ডাব্লিউ মুৰব্বী অভিজিৎ শৰ্মাৰ তাৎক্ষণিক মন্তব্য চাওক, মধ্যপ্ৰদেশলৈ পলাই যোৱা অসমৰ চবতকৈ ডাঙৰ দেশদ্ৰোহী যিজনে এন আৰ চিত প্ৰায় 80 লাখ বিদেশীক ভাৰতীয়কৰণ কৰিবলৈ চেষ্টা কৰা হাজিলা অসমলৈ আহিব ওলাইছে বুলি ওলাইছে। প্ৰায় 260 কোটি এন আৰ চিৰ ধন আত্মসৎকাৰী অসমৰ ডাঙৰ চোৰ অসমলৈ আহিব বুলি ওলাইছে। আমি ৱেলকাম কৰিবলৈ সাজু হৈ আছোঁ। ইফালে হাজিলাৰ প্ৰত্যাৱৰ্তনক স্বাভাৱিক আখ্যা দিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। সভাপতি কলিতাৰ প্ৰশ্ন, হাজিলাক কোনোবাই দোষী সাব্যস্ত কৰিছে নেকি? এতিয়া প্ৰতীক হাজিলা ডাঙৰীয়াক যোৱা সময়ছোৱাত সুপ্ৰিম কোৰ্টৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ নিৰ্দেশক্ৰমে তেওঁৰ হোম কেদাৰত যাব দিয়া হৈছিল। এতিয়া ঘূৰি আহিব বুলি শুনিছোঁ। আমি আশা কৰোঁ যে তেওঁ ভালধৰণে ৰাইজৰ কাম কৰক আৰু যিখিনি কিছু অস্পষ্টতা আহিছে যোৱা সময়ত সেইখিনিও যদি আখোৱাখিনি দূৰ কৰিব পাৰে আমি ভাল পাম। তেওঁতো কেতিয়া এতিয়ালৈকে কোনো কনভিকশ্যন কৰা নাই। শুনক, কাৰোবাৰ বিৰুদ্ধে কমপ্লেইন থাকিব পাৰে, কিন্তু কমপ্লেইনটো যেতিয়া আহিব পোহৰত বা তেওঁৰ বিৰুদ্ধে যদি কিবা ডিচিপ্লিনাৰী একশ্যন হয় তেতিয়া আহিব নোৱাৰে। কিন্তু এতিয়ালৈকে কিন্তু মই জনাত ডিচিপ্লিনাৰী একশ্যন হোৱা নাই প্ৰতীক হাজিলাৰ ওপৰত, হৈছে নেকি? তেতিয়া তেওঁ চাকৰি কৰি আছে, চাকৰি থাকিব, যতে নহওক অল ইণ্ডিয়াৰ ভিতৰত তেওঁ কোনোবাখন ছিটত চাকৰি কৰিবই লাগিব। এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামেও হাজিলা প্ৰসংগত হিতেশ দেৱ শৰ্মাক সমালোচনাৰ লক্ষ্য কৰি লয়। ইফালে জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ৰকিবুল হুছেইনে ঠেকৰে তীৰ্যক মন্তব্য। আল্টিমেটলি হিতেশ দেৱ শৰ্মা 1-1.5 বছৰ সময় এনেই নষ্ট কৰি গ'ল। এন আৰ চিৰ কোনো কাম আগবঢ়াব নোৱাৰিলে। প্ৰতীক হাজিলাৰ সময়ত বহুতখিনি আগবাঢ়িছিল, এতিয়া যদি আহি আকৌ ঠিক ঠাক মতে কাম কৰে কিহৰ কাৰণে আহিছে মই নাজানো। প্ৰতীক হাজিলাক এফিচিয়েণ্ট অফিচাৰ হিচাপে কোনে লৈ আহিছিল ইয়াত, কোনে তেওঁক একেবাৰে নিজৰ অফিচাৰ কৰি লৈছিল, কাৰ একেবাৰে বিশ্বাসী অফিচাৰ আছিল, সেই কথাখিনি জানোতাই জানে। গতিকে মই ইংগিতহে দিলোঁ। প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে হাজিলাৰ উত্তৰসূৰি হিচাপে এন আৰ চিৰ দায়িত্ব চম্ভালা হিতেশ দেৱ শৰ্মাই। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদেও ব্যক্ত কৰিছে হাজিলাৰ পুনৰ অসম আগমন সন্দৰ্ভত প্ৰতিক্ৰিয়া। যেতিয়া মই এন আৰ চিৰ সমন্বয় হৈ আছিলোঁ তেতিয়া দুখনকৈ এজাহাৰ দিয়া হৈছিলে পুলিচৰ ওচৰত, এখন হ'ল চি আই ডিৰ ওচৰত আৰু এখন হ'ল এণ্টি কৰাপশ্যন এণ্ড ভিজিলেন্স ডিপাৰ্টমেণ্টৰ ওচৰত। এইখিনি এতিয়া তদন্ত হোৱা নাই, ইনফেক্ট কেছবোৰ ৰেজিষ্টাৰেই হোৱা নাই। পূৰ্বে যি অভিযোগ উঠিছিল সেই অভিযোগৰ ভিত্তিত প্ৰতীক হাজিলা ডাঙৰীয়াৰ ওপৰত এক উচ্চ পৰ্যায়ৰ তদন্ত কৰিব লাগে বুলি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ। এখন দুখন নহয় 5খনকৈ এজাহাৰ দাখিল হৈছিল এজন বিতৰ্কিত প্ৰতীক হাজিলাৰ বিৰুদ্ধে। এ পি ডাব্লিউ বেনাৰত অভিজিৎ শৰ্মা আৰু এন আৰ চিৰ সমন্বয়ক হিতেশ দেৱ শৰ্মাই পৃথকে পৃথকে দাখিল কৰিছিল এই এজাহাৰসমূহ। কিন্তু কি কাৰণত এই গোচৰসমূহ পঞ্জীয়ন নহ'ল সেয়া আজিও ৰহস্যৰ আৱৰ্তত। ব্যুৰ' ৰিপৰ্ট, এন বি নিউজ।